আজি মই আপোনালোকক এটা বস্তু যেটো বনাই ন সেইটো অলপ দেখুৱাম বনাম মানে এটা একচুয়ালি খোৱা বস্তু হয় সো কেনেকৈ বনাই এটো আপোনালোকে দেখা পাইছে যদি গম পাই যাব সো মই বনাব কাৰণে চেষ্টা কৰিম আৰু এইটো যেটো মই পাকলি পেলাই আছো এইটো হৈছে গাছ মানে কাজ টেঙা বনাব কাৰণে মই ব্ল্যাক পাগলিটো পেলাই দিছো এই গাছটো কোবা বনাই পেলাই জানে এইটো ফুলুকা পাওঁৰ পৰা জংঘলৰ পৰা আনি মিলাই বনোৱা হয় প্ৰথমতে পুৰত কেটা হেৰি পাগলি কেটা পেলাই লওঁ তাৰ পিছত পেলাই কোটেটো পেলাই তাৰ পিছত কাটিম আৰু বাগলি গুছাই হল এতিয়া অলপ পানী দি কেনে ধুই ল'ব লাগিব ধু মানে একচুয়ালি ভালে হৈ আছে মানে সবাই হৈ আছে অলপ দি লওঁ আৰু পানী এতিয়া মই যোনখিনি কোমল মানে কুমলীয়া একটা কাটিব লাগিব আৰু যিখিনি পুৰত এইবিলাক ল'ব নালাগে কাটো আৰু এতিয়া ডাঙৰকে কাটিব নালাগে আগতে ৰাউণ্ড সৰুকে কাটি কেনে সব কাটি ল'ব লাগিব গোটেইখিনি মানে পুৰতখিনি নালাগে আৰু মানে টানখিনি নালাগে মানে কুমলীয়াখিনি লাগে কুমলীয়া এইকেইটা মানে পুৰত মানে টান আৰু পুৰত নহয় মানে টান কাৰণে মানে পেলাই দিওঁ আৰু মানে নলওঁ মানে যোনকেইটা কুমলীয়া কাটি হ'লো এইবিলাক নলওঁ আৰু পেলাই দিব লাগিব এইকেইটা চাহ কোমল মানে সহজ আৰু এতিয়া গিলাচৰ লগত গুড়ি কৰোঁ মানে গোটেইখিনি গুড়া কৰি ল'ব লাগিব মানে ডাঙৰ হ'লেতো সুবিধা হ'বতো গুড়ি হ'ল এতিয়া মানে বয়ামত ভৰাব লাগে আৰু প্ৰথমতে পানী দিব নালাগে মানে শুকানে ভৰাই আৰু কেইদিনমান পিছত পানী দিব লাগিব আৰু কাম হৈ গ'ল বয়ামত ভৰালো এতিয়া এইটো থ'ব লাগিব আৰু কেইদিনমান এমাহ বেছিমান থ'ব লাগিব চাগে নালাগে ইমান দিন